বনৰীয়া জীৱজন্তুৰে ভৰপূৰ অসম বিভিন্ন প্ৰজাতিৰ সাপৰ ক্ষেত্ৰতো চহকী। আন বনৰীয়া জীৱজন্তুৰ তুলনাত সাপলৈ মানুহে সাধাৰণতে বেছি ভয় কৰা দেখা যায়। কিন্তু সকলো সাপেই বিষাক্ত নহয়। সাপৰ বিষৰ ওপৰত ভিত্তি কৰি তিনিটা প্ৰধান ভাগত ভাগ কৰা হয়, যেনে অবিষাক্ত সাপ, কম পৰিমাণে বিষাক্ত সাপ আৰু বিষাক্ত সাপ। অসমতো বহুত প্ৰজাতিৰ সাপ পোৱা যায়, যদিও ইয়াৰ বেছিভাগেই অবিষাক্ত আৰু সামান্য পৰিমাণে বিষাক্ত সাপ। গোৱালা। বিষাক্ত গোৱালা ডাঙৰ দেহৰ, সহজতে চকুত পৰা হালধীয়া আৰু কোলাপতিৰে আবৃত। ইয়াৰ ৰাজহাড়ডাল ওপৰলৈ উঠি অহাকৈ চকুত পৰা। ইয়াৰ নেজডাল ভূটা বাবে বহুতে ইয়াক পিছফালেও এখন মুখ থকা বুলি ভাবে। বহুতে ভবাৰ দৰে ই গৰুৰ গাখীৰ খোৱাটো এটা অন্ধবিশ্বাস। নিশাচৰ এই সাপবিধ অতিকৈ বিষাক্ত যদিও ই শান্ত। মানুহক দংশন কৰাৰ উদাহৰণ বিৰল। চকৰি ফেটি। ভাৰত তথা অসমত পোৱা সাপসমূহৰ ভিতৰত ই এবিধ আইকনিক সাপ। সাপ বুলি ক'লে আমাৰ চকুত প্ৰথমতে ইয়াৰ ছবিয়েই ভাহি আহে। সাধাৰণতে এন্দুৰৰ গাঁতত, গছৰ হুলুঙত, মানুহৰ দৃষ্টিৰ আঁতৰত বাস কৰে। কেতিয়াবা চিকাৰৰ সন্ধানত মানুহৰ ঘৰৰ ভিতৰত প্ৰৱেশ কৰে এইবিধ সাপে। ভাৰতত পোৱা মূল চাৰিবিধ বিষাক্ত সাপৰ ভিতৰত ইও এবিধ। বাটচোপা। বিষাক্ত এইবিধ সাপক ঠাই বিশেষে বাটৰাজ বা বাকৰাজ বুলিও কোৱা হয়। ইয়াৰ ডিঙি আৰু দেহৰ আগভাগ ৰঙচুৱা হয় আৰু বাকী অংশ জলফাই বৰণৰ হয়। ই দিনত অধিক সক্ৰিয়। ৰজা ফেটি। বিষাক্ত এইবিধ সাপ চাহ বাগানসমূহত প্ৰায়ে দেখা পোৱা যায়। ডিবাছৰ এইবিধ সাপৰ মুখ্য আহাৰ হ'ল আন প্ৰজাতিৰ সাপ। ই পৃথিৱীৰ একমাত্ৰ সাপ যিয়ে সৰাপাতেৰে বাসস্থান সাজে। ই পৃথিৱীৰ আটাইতকৈ দীঘল বিষাক্ত সাপ।